উৎসৱ হয়, এইটো সম্পৰ্কে মই অকণমান ছুপাৰভাইজ কৰিবৰ কাৰণে আহিছিলোঁ ডি আই জি হিচাপে। আৰু আপোনালোকে জানেই ইতিমধ্যে চাৰিজন, আজি এজন ধৰা চাৰিজন, চাৰিজন ধৰা হ'ল। ত' আমি তেওঁলোকো বেলেগ বেলেগ ঠাইত ৰাখিছোঁ নিৰাপত্তাজনিত কাৰণৰ কাৰণে। আৰু ওচৰৰ এভিডেঞ্চবিলাক বেলেগ নহয়, বা যুগতে যাব নহয়, তাৰ কাৰণে আমি বেলেগেও বেলেগে ৰাখিছোঁ বেলেগ বেলেগ। আৰু আজি মই তেওঁলোকক অলপ ফোকাছ কৰিছোঁ, গতিকে আইনমতে গুচি গৈ যাব। আৰু এজন আছে আমাৰ প্ৰচেষ্টাৰ গঢ়তে, আমি চাই লওঁ এতিয়া কি কথা আহে, কি কি গোটেই কেছটো তদন্ত চলি আছে, সাক্ষ্য প্ৰমাণৰ ওপৰত ভিত্তি কৰি সকলোখিনি ব্যৱস্থা লোৱা। যিসকলে সাক্ষা দিব আহিছে তেওঁলোকক ফাঁকুটি দিয়া বুলি অভিযোগ কি দিয়া বুলি, যিসকলে সাক্ষ্য দিব তেওঁলোকক তাৰমানে মানে মৃত্যু ভাবুকি দিছে তেনেধৰণৰ এটা এজাহাৰ ইতিমধ্যে সাধুখনত নাই, এইবিলাক আমি চাম। এইটো তেনেকুৱা হ'ব নোৱাৰে, এইবিলাক আমি মানে যদি এইটো কোনোবাই যদি সাক্ষ্য দিয়া মানুহক বা দিব বিচৰা মানুহক যদি বাধা দিব, কোনোবাই যদি বাধা দিয়াটো আইনমতে নিয়ন্ত্ৰীয় হয়, গতিকে তেনেকুৱা কথা হ'লে আমি